আপোনালোকৰ বিহু মঞ্চ, সাংস্কৃতিক মঞ্চ হহুৱাই হহুৱাই দপদপাবলৈ আহি আছে তেতুন তামুলীৰ লোকই কৌতুক গোষ্ঠী। আপোনালোকে যদি তেওঁলোকক যোগাযোগ কৰিব বিচাৰে, যোগাযোগ কৰক তলৰ ফোন নম্বৰত 9435162127। কিন্তু আপোনালোকৰ দেখোন টকা পইচা বহুত, বাহিৰা টকা বহুত। আমাৰ মাইকী মানুহবোৰৰো বাহিৰা খৰচ বহুত, বুজিলি? আপোনালোকৰ মাইকী মানুহৰ বাহিৰা খৰচ আছে, কিন্তু আমাৰ এইটো ভাল, আমাৰ মাইকী মানুহ বাহিৰা খৰচ নাই। 100 টকা দিয়া এটা নতুন বিয়া পাতিলে নতুন মাইকী পাই যায়, এইটো বিয়া হলে পেলাই দিওঁ, আকৌ নতুন মাইকী লৈ লওঁ, 100 টকা খৰচ। কিন্তু মই খোজ কাঢ়ি নাযাওঁ। হয় নেকি? তেনেহ'লে এইখিনিতে একাউণ্টকে পেলাই থৈ যাওঁ। ছাৰ, সেইখন নকৰিব, মোৰ ঘৰত ল'ৰা ছোৱালী আৰু মাইকী মানুহ আছে। এই আটাইকেইটাকে নি জেৰক্স ভৰাই থৈ দিম, তেতিয়া গম পাবি। সেইটো কৰিলে ভাল হ'ব ছাৰ, গোটেইকেইটাই আৰামত খাব পাৰিম। আমাৰ ইহঁতক নিনিয়ে, মোৰ ঘৈণীকেইটা আৰু ল'ৰা ছোৱালীকেইটা। ঘৈণীকেইটা বুলি যে তোৰ ঘৈণীকেইটা? 5টা। ল'ৰা ছোৱালী? ল'ৰা ছোৱালী কিমান হিচাপ কৰি চোৱা নাই। হিচাপ নাই? এই জেলখন কি ধৰ্মশালা বুলি আহিছ তোৰ পৰিয়াল চলাবলৈ? বল এতিয়া। আপুনিহে কৈছিল। এতিয়া ময়ে কৈছো বল থানালৈ। নাযাওঁ নেকি? কিয় নাযাওঁ? মোৰ ল'ৰা ছোৱালীকেইটা কোনে খোৱাব? এই নাযাওঁ, হ'ব, ইমান জোৰত চেলুট মাৰিব নালাগে, প্ৰেচাৰ থকা মানুহ কেনেবাকে প্ৰেচাৰ ষ্ট্ৰক হ'লে কোনে ৰিক্স ল'ব? হয় ছাৰ। কি হ'ল ইয়াৰ এইখিনি পাতাক আগবঢ়াবই পৰা নাই ছাৰ। কেনেকৈ যাওঁ ছাৰ? গাড়ী চাড়ী নাই আৰু মই চৰি পিন্ধা, মোক এনেই ধৰি লৈ আহিছে। অ' ছাৰ, এইডালে ফাঁকি কথা কয়, অলপ আগতে পাব্লিক ধূলাই পৰা মই বচাই আনিছোঁ। ঐ ছাৰ, গোভাই চোৰ। চোৰ বুলি নক'ব, কিন্তু মই চোৰ নহয়। চোৰ বুলি নকয় কি ক'ব লাগে শুনা? মই চোৰ মানে মোক আইন আদালতে প্ৰমাণ কৰিলেহে চোৰ বুলি ক'ব, তাৰ আগত নক'ব। কিন্তু অ' পাই, তই আইনৰ কথা বহুত জান মানে। মোৰ ককাই ভাই বনি বহুত আইনৰ মানুহ আছে। বৰুৱা, অঁ চাওঁ। ইয়াৰ সেই পৰিয়ালৰ মানুহ কিবা উকিল চুকিল হ'ব পাৰে। তুমি এটা কাম কৰা, কিবা এটা লৈ মেনেজ কৰি পঠাই দিয়া। কোৱা হৰা, তোমাৰ ককায়ে কি কৰে? হে বিজনেছ কৰে। বিজনেছ? তুমি দেখোন আইনৰ লগত জড়িত বুলি কৈছিলা। আইনৰ লগত জড়িত মানে আইনলৈ গৈয়ে থাকে নহয়, লগত উকিল চুকিল লাগিয়ে থাকে, জেলত অহা যোৱা কৰি থাকে যে। অ' ছাৰ, ইয়াৰ ককা ভাই মানে চব চোৰ। চোৰ চোৰ নক'ব দেই। এই চোৰ বুলি নকওঁ দে, অই ছাৰক কিবা এটা মেনেজ কৰি যাগে যা যা যা। মেনেজ মেনেজ মই কি কৰিম, মোৰতো একোৱেই নাই। তেৰি একো নাই, তোৰ পকেটত কি আছে সেইটো চা। পকেট পকেটত একো নাই, ফুটা। তোৰ চাৰিডালত একোৱেই নাই। এই তোৰ ঘৰত কি কি আছে? ঘৰত আছে মাইকী মানুহ, ল'ৰা ছোৱালী আৰু ট্ৰেক্টৰ এটা। ট্ৰেক্টৰ? তোৰ ট্ৰেক্টৰ আছে আৰু পইচা নাই বুলি কৈছ? পইচাৰে পইচাৰে নাই, ট্ৰেক্টৰটো একো কাম কৰাই নাই। ঐ, এটা কাম কৰিব পাৰ নহয়, ট্ৰেক্টৰখনটো বেচি দিব পাৰ। বেচি দে। মই ট্ৰেক্টৰখন বেচি দিব পাৰিম। যা, সেইখন বেচ আৰু আধা পইচা আমাক দিলে। যা যা। ঠিক আছে ঠিক আছে, মই ট্ৰেক্টৰটো বেচি দিম আৰু পইচা আপোনালোকক দিম। যা যা। ৰচোন, তোক মই এটা কথা সোধাই নাই নহয়, তই আচলতে চোৰ কি কৰিছিল? কিয়, ট্ৰেক্টৰখন?
আপোনালোকৰ বিহু মঞ্চ সাংস্কৃতিক মঞ্চ হহুৱাই হহুৱাই দপদপাবলৈ আহি আছে তেতুন তামুলীৰ লোকৈ কৌতুক গোষ্ঠী। আপোনালোকে যদি তেওঁলোকক যোগাযোগ কৰিব বিচাৰে যোগাযোগ কৰক তলৰ ফোন নম্বৰত 9435162127।